Namaskar. আজি আমি শ্রেণীত সম্মুখীন হোৱা সমস্যা শ্রেণীত সাহিত্যৰ ওপৰ প্ৰয়োগ এই বিষয়ত আলোচনা কৰিবলৈ ওলাইছো মই ডক্টৰ নবকান্ত শর্মাই আপোনালোকৰ সন্মুখত শ্রেণীত সম্মুখীন হোৱা সমস্যা আৰু শ্রেণীত সাহিত্যৰ ওপৰ প্ৰয়োগ এই বিষয়ে কথা পাতিবলৈ ওলাইছো আমি হিৰুনমালৈ লক্ষ্য ৰাখিলে স্পষ্টভাৱে ধাৰণা কৰিব পাৰো যে ইয়াত কেইটামান কথা একেলগে উপস্থাপন কৰা হৈছে প্ৰথম কথাটো হৈছে যে শ্ৰেণীত সন্মুখীন হোৱা সমস্যা শ্ৰেণীত আমি কি কি সমস্যাৰ সন্মুখীন হওঁ আৰু সেই সমস্যাবিলাকৰ মাজত থাকিও বা সেই সমস্যাবিলাকৰ মাজেৰেও আমি কিদৰে বিভিন্ন সাহিত্যৰ ওপৰ প্ৰয়োগ কৰিব পাৰোঁ এই দুটা বিষয়ৰ ওপৰত মূলতঃ আমি কথা পাতিম প্ৰথমে আমি শ্ৰেণীত সন্মুখীন হোৱা সমস্যা আমি শ্ৰেণীত বিভিন্ন ধৰণৰ সমস্যা থাকিব আৰু বিদ্যালয় পৰ্যায়ৰ বা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰ্যায়ৰ যিবিলাক শ্ৰেণী কোঠা বা স্নাতকোত্তৰ পৰ্যায়ৰ যিবিলাক শ্ৰেণী কোঠা তাৰ শৈক্ষিক বাতাৱৰণ বা পৰিৱেশটো বেলেগ হ'ব স্নাতকোত্তৰ পৰ্যায়ৰ শ্ৰেণী কোঠাৰ ছাত্ৰ ছাত্ৰীসকল পৰিপক্ক হ'ব তেওঁলোক বুদ্ধিমান হ'ব তেওঁলোকৰ বয়স বাঢ়িব গতিকে তেওঁলোক শৃংখলিতভাৱে থাকিব কিন্তু যিবিলাক বিদ্যালয় পৰ্যায়ৰ বা মহাবিদ্যালয় পৰ্যায়ৰ ছাত্ৰ ছাত্ৰী তেওঁলোকৰ বয়স কম হ'ব চঞ্চলতা থাকিব বয়সৰ কিছুমান তেওঁলোকৰ বৈশিষ্ট্য কিছুমান থাকিব গতিকে শ্ৰেণী কোঠাত কিছুমান সমস্যাৰ সন্মুখীন হ'ব লাগিব কি কি সমস্যাৰ সন্মুখীন হওঁ এই সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছোঁ প্ৰথমতে হ'ল যে শিক্ষাৰ্থীৰ শৈক্ষিক প্ৰত্যাশা পূৰণ শিক্ষকসকল আজিকালি শিক্ষকসকলে যেতিয়া শ্ৰেণী কোঠাত সোমায় তেতিয়া প্ৰথম যিটো সমস্যা সেইটো হ'ল যে শিক্ষকজনৰ পৰা ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট আশা কৰে যে ছাৰে আমাক সকলো কথা শিকাব পাৰে ছাৰে সকলো কথা জানে ছাৰে আমাৰ সকলো সমস্যাৰ সমাধান কৰিব বা আমাৰ মনত থকা সকলো জিজ্ঞাসা আমাৰ মনত থকা সকলো প্ৰশ্ন সকলো সমস্যা ছাৰে সমাধান শিক্ষকে সমাধান কৰিব পাৰিব এই ধৰণৰ ধাৰণা এটা ছাত্ৰ ছাত্ৰীসকলৰ মনত থাকে সেয়েহে শিক্ষকে কি কৰিব লাগিব সেই শিক্ষাৰ্থীসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ যি প্ৰত্যাশা বা যি তেওঁলোকৰ উচ্চ আকাংক্ষা যিবিলাক থাকিব জানিবৰ কাৰণে শিকিবৰ কাৰণে সেইটো পূৰণ কৰাটো এটা ডাঙৰ কথা গতিকে শিক্ষকজনে সম্পূৰ্ণভাৱে সাজু হৈ সম্পূৰ্ণভাৱে প্ৰস্তুত হৈ তেওঁ শ্ৰেণীকোঠাত যাব লাগিব দ্বিতীয়তে হৈছে কৰ্তৃপক্ষৰ আকাংক্ষা আৰু নিৰ্দেশৰ কাৰ্যকৰীকৰণ কৰ্তৃপক্ষৰ আকাংক্ষা আৰু নিৰ্দেশ এটা শিক্ষকজনৰ লগত পিছফালে জড়িত হৈ থাকিব আমি দেখা নাপাওঁ চকুৰে শিক্ষক এজনে যেতিয়া পাঠদান কৰিবলৈ যাব তেওঁলোকক বিদ্যালয় কৰ্তৃপক্ষ সেইটো এটা সময় দিব সেইটো এটা নিৰ্দেশ তেওঁৰ কাৰণে যে তুমি 40 মিনিট সময় পঢ়াবা বা 45 মিনিট সময় পঢ়াবা বা কাৰোবাক এঘণ্টা সময় পঢ়িবৰ কাৰণে সেইটো দিছে সেইটো এটা তেওঁৰ কাৰণে নিৰ্দেশ বা কৰ্তৃপক্ষই সেইটো কৈছে যে তুমি তোমাৰ ক্লাছত ছাত্ৰ ছাত্ৰীসকলক পঢ়াৰ লগতে লিখোৱাৰ অভ্যাস কৰিবা সেইটো তেওঁৰ বাবে এটা নিৰ্দেশ বা কৰ্তৃপক্ষই কৈছে যে তুমি তোমাৰ ক্লাছত সকলো ছাত্ৰ ছাত্ৰীক জড়িত কৰিবা সকলো প্ৰশ্ন সুধিবা এই ধৰণৰ কথাবিলাক থাকে এই কথাবিলাক তেওঁক যেতিয়া কোৱা হয় বা তেওঁক জনোৱা হয় সেই কথাবিলাক তেওঁ শ্ৰেণী কোঠাত গৈ তেওঁ এটা কাৰ্যকৰীকৰণ কৰিব লাগিব শিক্ষকজনৰ এইটো এটা ডাঙৰ সমস্যা ঠিক নহয় কিন্তু এটা প্ৰত্যাহ্বান তেওঁলোকৰ লগত থাকিব প্ৰথম হৈছে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰত্যাশা পূৰণ কৰিব লাগিব আৰু দ্বিতীয়তে হৈছে কৰ্তৃপক্ষৰ দ্বাৰা যি তেওঁৰ ওপৰৰ প্ৰতি যি আকাংক্ষা আছে তেওঁলোকৰ যি নিৰ্দেশ তাক কাৰ্যকৰীকৰণ খুব নীৰৱে আৰু খুব বুদ্ধিমত্তাৰ এটা কাৰ্যকৰীকৰণ কৰিব লাগিব তৃতীয় কথাটো হৈছে যে মনোযোগ আকৰ্ষণ ছাত্ৰ ছাত্ৰীসকলৰ মন চঞ্চল হৈ থাকে বিভিন্ন ধৰণৰ বাহ্যিক কথাত তেওঁলোকৰ মনটো গুচি যাব পাৰে গতিকে মনোযোগ আকৰ্ষণ শ্ৰেণীকোঠালৈ মনটো লৈ অহাটো সেইটো এটা ডাঙৰ এটা প্ৰত্যাহ্বান ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আৰু দ্বিতীয় কথাটো আমি এটা যদি উদাহৰণৰূপে চাওঁ দিনৰ ৰাতিপুৱা 9 বজাত বা 10 বজাত এটা যেতিয়া শ্ৰেণী আমি পঢ়াব যাওঁ তেতিয়া ছাত্ৰ ছাত্ৰীসকলৰ মনটো যিধৰণে শান্ত সুস্থ কোমল বা এটা হৈ থাকিব দিনৰ 3 বজাত যদি আমি পঢ়াব যাওঁ তেতিয়াহ'লে সেই পৰিৱেশটো সেই ক্লাছটো নাথাকিব সেই শ্ৰেণীত নাথাকিব কাৰণ ছাত্ৰ ছাত্ৰীসকলৰ তেতিয়ালৈকে ভাগৰ লাগে তেওঁলোকৰ ভোক লাগে তেওঁলোকৰ মনটো অলপ আমনি লাগি আহে পঢ়ি পঢ়ি বা তেওঁলোকে অলপ আৰাম কৰিব খোজে তেওঁলোক ঘৰলৈ যাব খোজে এই ধৰণৰ কথাবিলাক দিনৰ 3টা বজাত যদি আমি শিকাওঁ তেনেকুৱা থাকিব গতিকে 3 বজাত শিকোৱা যিটো শ্ৰেণীকোঠা হ'ব সেই শ্ৰেণীকোঠাত মনোযোগ আকৰ্ষণৰ কাৰণে তেওঁ অলপ বেলেগ ধৰণৰ ব্যৱস্থা শিক্ষকজনে ল'ব লাগিব বা ছাত্ৰ ছাত্ৰীসকলৰ যিটো মনোবিজ্ঞান সেই মনোবিজ্ঞানটো তেওঁ বুজি পাব লাগিব মনস্থিতিটো বুজি পাব লাগিব ৰাতিপুৱা 10 বজাত যিমান কনচেনট্ৰেশ্যন তেওঁ দিব পাৰিছিল মনোযোগ দিব পাৰিছিল ছাত্ৰ ছাত্ৰীসকলে 3 বজাৰ ক্লাছটোত সেই ধৰণৰ মনোযোগ হয়তো তেওঁৰ নাহিব পাৰে এতিয়া নাহিবৰ কাৰণে কিছুমান ৰসাল কিছুমান কথা ল'ব লাগিব তেওঁলোকৰ লগত বাৰ্তালাপ কৰিব লাগিব তেওঁলোকক
দৃষ্টি আকৰ্ষণ কৰিব পৰা কিছমান ছবি দেখুৱাব লাগিব বা তেওঁলোকক বেলেগ পদ্ধতিৰে বেলেগ শৈলীৰে তেওঁলোকক শিকোৱাৰ ব্যৱস্থা কৰিব লাগিব এই ধৰণে তেওঁলোকৰ মনোযোগ আকৰ্ষণ কৰিব লাগিব দক্ষতা বিকাশ এইটো এটা শ্ৰেণীত সন্মুখীন হোৱা ডাঙৰ সমস্যা যে ছাত্ৰ-ছাত্ৰীসকলক পঢ়োৱা হয় কিন্তু সকলো ছাত্ৰ-ছাত্ৰী একে নহয় সকলো ছাত্ৰ-ছাত্ৰীৰ দক্ষতা প্ৰতিভা একে নিচিনা নহয় কিন্তু সকলো ছাত্ৰ-ছাত্ৰীকে সমান গুৰুত্ব শিক্ষকজনে দিব লাগিব এজন চোকা বুদ্ধিৰ ছাত্ৰ-ছাত্ৰীক এজন চোকা বুদ্ধিৰ ছাত্ৰ-ছাত্ৰীয়ে যিমান গুৰুত্ব পাব অকণমান তাতকৈ কম বুদ্ধিৰ ছাত্ৰ-ছাত্ৰীয়েও সিমানেই গুৰুত্ব তেওঁৰ পৰা লাভ কৰিব লাগিব নহ'লে শিক্ষাৰ সামগ্ৰিক বা স্বাভাৱিক যি বিকাশ সেই বিকাশটো হৈ নুঠিব গতিকে দক্ষতা বিকাশত ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি শিক্ষকে গুৰুত্ব দিব লাগিব সেইটো এটা শ্ৰেণীগত সন্মুখীন হোৱা সমস্যা শ্ৰেণীত শৈক্ষিক বাতাৱৰণ বৰ্তাই ৰখা আৰু শ্ৰেণীত এটা শৈক্ষিক পৰিৱেশ শৈক্ষিক বাতাৱৰণ এটা থকাটো ডাঙৰ কথা ছাত্ৰ ছাত্ৰীসকলে যদি হঠাৎ কাজিয়া কৰে তেওঁলোকে যদি লগাতকৈ বেছিকৈ হাঁহি থাকে বা তেওঁলোকৰ যদি শৃংখলিত হৈ নাথাকে বা তেওঁলোকে যদি উচ্ছৃংখল অৱস্থাৰ সৃষ্টি কৰে তেতিয়াহ'লে তেনেকুৱা বাতাৱৰণত আমি পাঠদান কেনেকৈ কৰিম গতিকে ছাত্ৰ ছাত্ৰীসকলক এটা সুন্দৰ বাতাৱৰণৰ মাধ্যমেৰে পাঠ পঢ়ালেহে তেওঁলোকে সেই পাঠৰ যি মূল ৰস বা মূল বাৰ্তা বা তাৰ যি উদ্দেশ্য সেই উদ্দেশ্য সফল হ'ব সকলো স্তৰৰ ছাত্ৰ ছাত্ৰীক সমানে আগুৱাই নিয়া এইটো এটা শ্ৰেণীৰ সন্মুখীন হোৱা এটা ডাঙৰ সমস্যা যে সকলো স্তৰৰ ছাত্ৰ ছাত্ৰী থাকিব আমি শিক্ষাৰ লগত যিসকল জড়িত মানুহ তেওঁলোকে জানো যে এটা ক্লাছত বা এটা শ্ৰেণীত যদি 40 ছাত্ৰ ছাত্ৰী থাকে তেতিয়া 40 ছাত্ৰ ছাত্ৰীয়ে যে সমান মেধাসম্পন্ন বা সমান প্ৰতিভাসম্পন্ন বা সমানেই যে সকলোৰে বিষয়ক বুজাৰ ক্ষমতা আছে তেনেকুৱা নহয় গতিকে সকলো কিন্তু সেইবুলি আমি কাকো আমি অৱহেলা কৰিবও নোৱাৰোঁ এতিয়া যিসকল অকণমান দুৰ্বল ছাত্ৰ ছাত্ৰী বা যিসকল অকণমান শ্ল' লাৰ্ণাৰ বুলি যাক আমি কওঁ তেওঁলোকৰ প্ৰতি অকণমান বিশেষ গুৰুত্ব শিক্ষকজনে দিব লাগিব আৰু এজন শিক্ষকে কিমান কথা চাব লাগিব যে চোকা ছাত্ৰজনকো তেওঁ গুৰুত্ব দিব লাগিব অকণমান দুৰ্বল ছাত্ৰজনকো গুৰুত্ব দিব লাগিব কাকো তেওঁ উপেক্ষা কৰিব নোৱাৰে অৱহেলা কৰিব নোৱাৰে আৰু পাঠটোও তেওঁ আগুৱাই লৈ যাব লাগিব তেওঁৰ পাঠ্যক্ৰমটো শেষ কৰিব লাগিব এইটো এটা ডাঙৰ সমস্যা ইয়াৰ পিছত হৈছে পাঠ্যক্ৰমৰ সফল সমাপন যে শ্ৰেণীত কল তেওঁ গৈল পঢ়ালে সেইটোৱেই নহয় তাৰ লগতে এটা তেওঁৰ এটা আঁচনি থাকিব লাগিব যে মই ইমান সময়ৰ ভিতৰত এই পাঠটোৰ কাৰণে মই 3টা শ্ৰেণী 3টা ক্লাছ মই ল'ম এই ধৰণৰ এটা আঁচনিৰ জৰিয়তে শ্ৰেণীত পাঠদান কৰিব লাগিব এটা গল্প খুব ভাল লাগিলেও তেওঁ বেছিদিন পঢ়ি থাকিব নোৱাৰে এটা কবিতা ভাল নালাগিলেও তেওঁ ফটককৈ শেষ কৰি দিব নোৱাৰে কাৰণ তাৰ দ্বাৰা কি হ'ব যে শৈক্ষিক যি দক্ষতা বা শৈক্ষিক বাতাৱৰণ সেই বাতাৱৰণটো বিঘ্ন হ'ব পাৰে ইয়াৰ পিছত আহিছে শ্ৰেণীত বিভিন্ন সাহিত্যৰ ওপৰত প্ৰয়োগ শ্ৰেণীত বিভিন্ন সাহিত্যৰ ওপৰত প্ৰয়োগ আমি কেনেকৈ কৰিম তেওঁলোকক কেনেকৈ সেই সাহিত্যৰ ওপৰৰ প্ৰতি আগ্ৰহী কৰি তুলিব পাৰিম শ্ৰেণীত সাহিত্য শিক্ষণৰ পৰিৱেশ আমি প্ৰথমতে নিৰ্মাণ কৰিব লাগিব শ্ৰেণীত সাহিত্য কেনেকৈ পঢ়াম বা কি পদ্ধতিৰে সাহিত্য পঢ়ালে ছাত্ৰ ছাত্ৰীসকলেনো সুন্দৰভাৱে বুজি পাব তাৰ ৰসাস্বাদন কৰিব তাৰ উদ্দেশ্য তেওঁলোকে বুজি পাব তেওঁলোকৰ আনন্দদায়ক এটা পৰিৱেশ বা আনন্দময় এটা মানসিকতাৰ তেওঁলোকৰ সৃষ্টি হ'ব এই কথাবিলাক আমি বিভিন্ন ৰূপৰ যেতিয়া প্ৰয়োগ কৰিম শ্ৰেণীত সেই কথাবিলাক আহিব সকলো ছাত্ৰ ছাত্ৰীক সাহিত্য শিক্ষণৰ প্ৰতি আগ্ৰহী কৰা আৰু সকলো ছাত্ৰ ছাত্ৰীক সাহিত্য শিকিব লাগে বা সাহিত্যৰ মাজত ভাল লগা কথা আছে বা সাহিত্যৰ মাজত আমি জীৱনৰ কাৰণে শিকিবলগীয়া বহুত কথা আছে অকল কিতাপৰ জ্ঞান বা অকল আমি তথ্যগত জ্ঞান লৈয়ে আমি মানুহৰ জীৱনত আমি চলিব নোৱাৰোঁ আমাক কিছুমান মূল্যবোধৰ শিক্ষা থাকিব লাগিব আনক বুজি পোৱাৰ ক্ষমতা থাকিব লাগিব আনৰ লগত মিলি চলাৰ সমিল মিলে চলাৰ অভিজ্ঞতা লাগিব সমন্বয়ৰ কথা আমি জানিব লাগিব সামাজিক বাতাৱৰণত কেনেকৈ আমি আগবাঢ়িম সেই কথাবিলাক জানিব লাগিব আৰু তাৰ কাৰণে সাহিত্য শিক্ষণটো খুব দৰকাৰী এই ধৰণৰ এটা মটিভেশ্যন এই ধৰণৰ এটা কথা ছাত্ৰ ছাত্ৰীসকলৰ মনত আমি আগ্ৰহ সৃষ্টি কৰিব লাগিব সাহিত্যৰ বিভিন্ন ৰূপ যেনে কবিতা নাটক উপন্যাস গল্প ৰচনা ভ্ৰমণ কাহিনী আত্মজীৱনী আদি সম্পৰ্কে সম্যক জ্ঞান প্ৰদান আমি যেতিয়া সাহিত্য পঢ়াবলৈ যাম তেতিয়া আমি কবিতাৰ এই ৰূপবিলাক আমি কৈ দিব লাগিব তেওঁলোকক আৰু তেওঁলোকক সুধিব লাগিব যে তুমি সাহিত্যৰ কি ভাল পোৱা কোনোবাই ক'ব যে মই সাধুকথা ভাল পাওঁ কোনোবাই ক'ব মই গল্প ভাল পাওঁ কোনোবাই ক'ব হয়তো মই কবিতা ভাল পাওঁ কোনোবাই ক'ব নাই মই নাটক চাইহে ভাল পাওঁ এইধৰণে তেওঁলোকক আমি আগ্ৰহী কৰি তুলিব পাৰিম আৰু প্ৰত্যেকটো সাহিত্যৰ ওপৰত বৈশিষ্ট্য কি কবিতাৰ বৈশিষ্ট্য কেনেকুৱা নাটকৰ বৈশিষ্ট্য কেনেকুৱা উপন্যাস মানে কি গল্প আৰু উপন্যাসৰ পাৰ্থক্য কি ৰচনাৰ মাধ্যমেৰে আমি কি কি কথা ক'ব পাৰোঁ বা ভ্ৰমণ কাহিনী পঢ়িলে আমাৰ কি লাভ হয়
সুন্দৰ ভ্ৰমণ কাহিনী কিছুমান থাকে তাৰ পৰা আমি বিদেশৰ কথাবিলাক শিকিব পাৰো বা তাৰ জীৱন হৈলে কেনেকুৱা তাৰ কাৰ্যপদ্ধতি কেনেকুৱা এই কথাবিলাক আমি শিকিব পাৰো আত্মজীৱনী ডাঙৰ মানে প্ৰতিষ্ঠিত যিবিলাক মানুহ নিজৰ প্ৰতিভাৰে যিসকল ডাঙৰ আব্দুল কালামৰ আমি যদি আত্মজীৱনী পঢ়ো তেতিয়া জীৱন সংঘৰ্ষ কি বা জীৱনত বিজ্ঞানৰ প্ৰয়োগ কেনেকুৱা প্ৰভাৱ কেনেকুৱা দেশপ্ৰেম কেনেকুৱা বা বিভিন্ন সৰু সৰু ঘটনাই কেনেকৈ মানুহক প্ৰভাৱিত কৰে বা এই ধৰণে আত্মজীৱনী আৰু অসমীয়া সাহিত্যতো বিভিন্ন ধৰণৰ আত্মজীৱনী আছে মোৰ জীৱন সোঁৱৰণ আমি যদি পঢ়োঁ আত্মানুসন্ধান আমি পঢ়োঁ তেতিয়াহ'লে সেইসকল লেখক সাহিত্যিকৰ বা বিভিন্ন ৰাজনৈতিক ব্যক্তিৰো আত্মজীৱনী থাকে ক্ৰীড়াবিদৰ আত্মজীৱনী থাকে বা এই ধৰণৰ চিত্ৰ অভিনেতাসকলৰ আত্মজীৱনী থাকে আৰু তাৰ জৰিয়তে তেওঁলোকৰ জীৱন সংগ্ৰাম কোনো মানুহ একেদিনাই হঠাতে সফল নহয় সফলতা পাবলৈ কি কি কৰিব লাগিব এই কথাবিলাক আমি আত্মজীৱনী পঢ়িলে গম পাওঁ আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত আমি সৰলভাৱে এই কথাবিলাক কৈ দিব লাগিব সম্যক জ্ঞান আমি দান কৰিব লাগিব সাহিত্যৰ ৰসাস্বাদন আৰু বিশ্লেষণ সাহিত্যৰ বিভিন্ন ৰূপৰ প্ৰয়োগৰ দ্বাৰা সাহিত্যৰ ৰসাস্বাদন কৰিব পাৰিব যে প্ৰকৃতি আমি প্ৰকৃতিক আমি দেখিছোঁ কিন্তু প্ৰকৃতিক যে আমি ভাল পাব লাগে সেই কথাখিনি সাহিত্যিক এটা বাতাৱৰণত আমি শিকিব পাৰোঁ মানুহক আমি দেখিছোঁ কিন্তু মানুহক যে আমি ভাল পাব লাগে এজন মানুহ বিপদত পৰা আমি দেখিলোঁ আৰু আমি গুচি গ'লোঁ কিন্তু সেই বিপদত পৰা মানুহজনক যে সহায় কৰিব লাগে ৰাস্তাৰ কাষৰ কোনোবা এজন ব্যক্তিক দুৰ্ঘটনাত পতিত হৈছে আমি যদি সেই আমি দুটা কথা কৰিব পাৰোঁ তেওঁক উপেক্ষা কৰি যাব পাৰোঁ নহ'লে তেওঁক আমি সহায় কৰিব পাৰোঁ তেওঁ সাহিত্য শিক্ষণৰ জৰিয়তে আমি আনক সহায় কৰা মানুহৰ প্ৰতি মমতা ৰখা আনৰ অনুভূতি সন্মান জনোৱা বন্ধুত্বপূৰ্ণ ভাৱনাৰে আগবাঢ়ি যোৱা এই কথাবিলাক আমি শিকিব পাৰোঁ আৰু সাহিত্যৰ শিক্ষণৰ দ্বাৰা এইবিলাক আমাৰ লাভ হ'ব পাৰে সাহিত্য শিক্ষণৰ পৰম্পৰাগত কৌশল সাহিত্য শিক্ষণৰ কৌশলক আমি দুই ভাগত আমি মোটামুটিভাৱে ভাগ কৰিব খুজিছোঁ এটা পৰম্পৰাগত কৌশলত আহিব শ্ৰৱণ সকলোৱে সাহিত্য পাঠ মন দি শুনিব কথন পাঠ সম্পৰ্কে ব্যাখ্যা দাঙি ধৰিব পঠন আদৰ্শ পঠন অনুকৰণাত্মক পঠন মৌনৰ পঠন পুনৰ পঠন আনহাতে সৰব পঠন নীৰৱ পঠন এইবিলাকৰ জৰিয়তে আমাৰ যি পঠনৰ যি অভ্যাস সেই অভ্যাস গঢ় লৈ উঠিব আৰু লিখন লিখনৰ জৰিয়তে কি হ'ব লেখন কৌশলৰ বিকাশ ঘটিব ভাষিক দক্ষতা বাঢ়িব আৰু ভাৱৰ সম্প্ৰসাৰণ ঘটিব গতিকে এই পৰম্পৰাগত কৌশলবিলাক আমি ব্যৱহাৰ কৰিলে সাহিত্যৰ যি শিক্ষণ আৰু শ্ৰেণীগঠন যিবিলাক সমস্যা সেই সমস্যাৰ মাজেৰেও আমি সাহিত্য শিক্ষণক আগুৱাই লৈ যাব পাৰিম আমি সকলোৱে পাঠটো মন দি শুনিম প্ৰথমতে তাৰপিছত পাঠ সম্পৰ্কে ব্যাখ্যা দাঙি ধৰিব শিক্ষক মহোদয় সকলো ছাত্ৰ ছাত্ৰীয়ে শুনিম পঠন কৰিম আমি পঠন কৰাৰ জৰিয়তে পঠন অভ্যাস বাঢ়িব ভাষা এটা আমি সুন্দৰভাৱে সাৱলীলভাৱে কেনেকৈ ক'ব লাগে আমাৰ কোৱাৰ মাধ্যমেৰে ভাষা এটা আমি কেনেকৈ শিকিব পাৰোঁ বা কোনটো শব্দ কেনেকৈ উচ্চাৰণ কৰিব লাগে বা কবিতা আদি কেনেকৈ পঢ়িব লাগে এইবিলাক কথা পঠনৰ জৰিয়তে আমি শিকিব পাৰোঁ আৰু লিখনৰ জৰিয়তে আমি কি কৰিব পাৰোঁ ভাৱৰ সম্প্ৰসাৰণ কৰিব পাৰোঁ ভাষিক দক্ষতা আমি বঢ়াব পাৰোঁ আমি সৰু কথা এটা দুটা শাৰীৰ এটা কবিতাৰ দুটা শাৰী সেই দুটা শাৰীৰ পৰা আমি কেনেকৈ দুই পৃষ্ঠা আমি তাৰ বিশ্লেষণ কৰি লিখিব পাৰোঁ এই যিটো লিখাৰ কৌশল সেই কৌশলটো আমি বিকাশ কৰিব পাৰোঁ ভাষাৰ দক্ষতা বঢ়াব পাৰোঁ যে আমি অকণমান ভাষা খুব ভালকৈ নাজানো কিন্তু যদি লিখি থাকোঁ অভ্যাস কৰি থাকোঁ ভাষিক দক্ষতা বাঢ়িব আমাৰ হাতখন সুন্দৰভাৱে আগবাঢ়িব বানান শুদ্ধ হ'ব লিখনৰ জৰিয়তে এইবিলাক হ'ব আৰু ভাৱৰ কথাবিলাক বাঢ়ি যাব এইবাৰ আমি সাহিত্য শিক্ষণত প্ৰযুক্তিৰ প্ৰয়োগ আমি প্ৰযুক্তিৰ জৰিয়তে কেনেকৈ সাহিত্য শিক্ষণ কৰিব পাৰোঁ এই বিষয়ে আজি আমি সকলোৱে জানো বিজ্ঞান আৰু প্ৰযুক্তিৰ যুগ গতিকে আমি পৰম্পৰাগত কৌশলটোক আমি সদায় গ্ৰহণ কৰিয়ে আহিছোঁ তাৰ লগতে আমি সময়ৰ লগত খাপ খুৱাই সাহিত্য শিক্ষণত আমি প্ৰযুক্তিৰ প্ৰয়োগ কৰিব পাৰোঁ নেকি এই সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছোঁ আৰু আমি দেখিছোঁ যে প্ৰযুক্তিৰ প্ৰয়োগৰ দ্বাৰাও সাহিত্য শিক্ষণক আমি সহজ কৰি তুলিব পাৰোঁ আমি সকলোৱে জানো এতিয়া বিশ্বায়নৰ যুগ ভূমণ্ডলীকৰণ বা গোলকীকৰণৰ যুগ এই বিশ্বায়নৰ যুগত প্ৰযুক্তিৰ সকলোৱে প্ৰয়োগৰ ওপৰত গুৰুত্ব দিছে আৰু প্ৰযুক্তিৰ প্ৰয়োগৰ জৰিয়তে সাহিত্য শিক্ষণক আমি অধিক আকৰ্ষণীয় কৰি অধিক মনোগ্ৰাহী কৰি আমি তুলিব পাৰোঁ তাৰ কাৰণে আমাৰ কিছুমান আমি উদাহৰণ আমি দাঙি ধৰিব পাৰিছোঁ যে ব্লগিং আমি সকলোৱে জানো ব্লগিং আমি চাব পাৰোঁ ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তেও সাহিত্য শিক্ষণৰ পাঠ আমি গ্ৰহণ কৰিব পাৰোঁ যেনে এজন কবিৰ বিষয়ে আমি জানিব লাগিব তেওঁৰ কথা আমাৰ শুনিব মন গৈছে এজন বিখ্যাত কবি সেই কবিজনে যদি ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে তেওঁৰ ঘৰত বহি থকাৰ জৰিয়তে বিভিন্ন প্ৰশ্নৰ উত্তৰ দিয়ে তেতিয়াহ'লে সাহিত্য শিক্ষণ প্ৰক্ৰিয়াটো বেছি মনোগ্ৰাহী হ'ব আৰু সেই ক্ষেত্ৰত প্ৰযুক্তি আমি ব্যৱহাৰ কৰিব পাৰোঁ ছ'চিয়েল মিডিয়া ফেচবুক হোৱাটছআপ
Instagram, Twitter. এবিলা কৰ জৰিয়তে আমি সাহিত্য শিক্ষণক আমাৰ সোশ্যাল মিডিয়াৰ পৰাও আমি সুফল আমি লব পাৰো যেনে ফেসবুকত আমি এটা খুব সুন্দৰ এটা আমি প্ৰকৃতিৰ বিষয়ে ছবি আঁকি আছো তাত ফেসবুকৰ জৰিয়তে আমি পাঁচটামান ছবি দিলো আমি দেখুৱালো যেনে জলপ্ৰপাতৰ এটা ছবি আগ্নেয়গিৰিৰ এটা ছবি সুন্দৰ এখন নদীৰ ছবি এখন পাহাৰৰ ছবি এই ধৰণৰ আমি ছবি কিছুমান দেখুৱালো ফেসবুকৰ পৰা তালোকে এটা নতুন ৰখ পাব হোৱাটছআপ হোৱাটছআপৰ জৰিয়তে আমি বেলেগৰ পৰা সুন্দৰ কথাবিলাক আমি আনিব পাৰোঁ ভাল সুন্দৰ মেছেজ থাকে শিকিবলগীয়া কথা তাতো থাকে তাৰো আমি প্ৰয়োগ কৰিব ইনষ্টাগ্ৰামৰ জৰিয়তে আমি শিকিব পাৰোঁ আৰু টুইটাৰৰ জৰিয়তে বিভিন্ন মানুহৰ মনৰ ভাৱ আমি জানিব পাৰোঁ আৰু সাহিত্য শিক্ষণত এইদৰে আমি আমি সকলো কথা ইতিবাচকভাৱে চাব লাগিব যে প্ৰযুক্তিৰ কুফল যিদৰে আছে সুফলো আছে আৰু আমি সদায় মৌমাখিয়ে যেনেকৈ ভালটো গ্ৰহণ কৰি মৌচাক সৃষ্টি কৰে ঠিক তেনেকৈ আমিও সাহিত্য শিক্ষণৰ প্ৰযুক্তিৰ ব্যৱহাৰ কৰিলে কি ভাল ফল পায় সেই ভাল ফলখিনি আমি ল'ম বেয়া ফলৰ প্ৰতি আমি কিয় চকু দিম আমি মৌমাখিৰ দৰেহে আমি এটা মৌচাক গঢ়িবৰ কাৰণে ভাবিম আমি বেয়া কথাৰ পিনে কিয় চকু দিম গতিকে আমি সেইটো আমি কৰিম শ্ৰুতি তথ্যচিত্ৰ প্ৰদৰ্শন আৰু সাহিত্য সম্পৰ্কে বিভিন্ন তথ্যচিত্ৰ থাকে সাহিত্য কেৱল পাঠৰ মাজতে আবদ্ধ নহয় সাহিত্য এটা জীৱনৰ প্ৰতিবিম্ব সাহিত্য সমাজৰ দাপোন বুলি কোৱা হয় গতিকে শ্ৰুতি শ্ৰুতি কিছুমান তথ্যচিত্ৰৰ জৰিয়তে যেনে অৰণ্যক আমি কেনেদৰে ভাল পাব লাগে চৰাইবিলাকৰ প্ৰতি আমি কেনেদৰে মৰম কৰিব লাগে বা আমাৰ পৰিৱেশটো আমি কেনেকৈ বজাই ৰাখিব লাগে বা বৰষুণ দিলে সেই বৰষুণৰ পানীয়ে কেনেকৈ আমাৰ পৃথিৱী শস্য চামলা কৰে সেই ধৰণৰ কথাবিলাক মুখেৰে কৈ থকাতকৈ আমি যদি এখন তথ্যচিত্ৰ আমি দেখুৱাব পাৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত তেনেহ'লে সেই কথাবিলাকে তেওঁলোকক বেছি আকৰ্ষিত কৰিব বেছি সুন্দৰভাৱে তেওঁলোকে বুজি পাব গতিকে শ্ৰুতি তথ্যচিত্ৰ আমি প্ৰদৰ্শন কৰিব পাৰোঁ তাৰপিছত আহিব শ্ৰব্য আৰু দৃশ্য আহিলাৰ প্ৰয়োগ শ্ৰব্য আৰু দৃশ্য আহিলে শ্ৰব্যৰ ক্ষেত্ৰত আমি টেপ ৰেকৰ্ডাৰ হ'ব পাৰে ৰেডিঅ' হ'ব পাৰে আমাৰ এফ এম যিবিলাক চেনেল আছে তেওঁলোকে এটা শ্ৰব্য প্ৰযুক্তি আৰু সেই শ্ৰব্য প্ৰযুক্তিৰ জৰিয়তেও বিভিন্ন কথা আমি পঢ়িব পাৰোঁ যেনে আমি আকাশবাণীত বিভিন্ন ধৰণৰ সাহিত্যৰ অনুষ্ঠান তেওঁলোকে প্ৰচাৰ কৰে বিভিন্ন বিশিষ্ট সাহিত্যৰ বিশিষ্ট ব্যক্তিৰ সৈতে তেওঁলোকে সাক্ষাৎ গ্ৰহণ কৰিব পাৰে কবিতা পাঠ উপন্যাস পাঠ গল্প পাঠ এইবিলাক শ্ৰব্য মাধ্যমৰ জৰিয়তে আমি সাহিত্যৰ সৃষ্টি কৰিব পাৰোঁ আৰু আজিকালি দৃশ্য আমি সহজতে আমাৰ মোবাইলৰ জৰিয়তে আমি দৃশ্যবিলাক চাব পাৰোঁ আমাৰ লেপটপৰ জৰিয়তে ডেস্কটপৰ জৰিয়তে টিভিৰ জৰিয়তে আমি দৃশ্যবিলাক চাব পাৰোঁ আৰু এইবিলাকৰ জৰিয়তে আমি প্ৰযুক্তিক সাহিত্য শিক্ষণৰ এটা মাধ্যম হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ আৰু এই প্ৰযুক্তি প্ৰয়োগৰ জৰিয়তে সাহিত্য শিক্ষণক অধিক ফলপ্ৰসূ কৰি তুলিব পাৰোঁ আৰু আজিৰ যিবিলাক ছাত্ৰ ছাত্ৰী তেওঁলোকৰ যুগৰ অনুকূলে তেওঁলোক বেছি বুদ্ধিমান হ'ব খোজে বা বেছি বুদ্ধিমান হ'বই লাগিব যুগে এইটো দাবী কৰিছে গতিকে আমি আজিৰ পৰা 50 বছৰ আগত বা 40 বছৰ আগত যি পদ্ধতি লৈছিলোঁ আজিও সেই একেই নিচিনা পৰম্পৰাগত পদ্ধতি আমি যদি লৈ থাকোঁ আৰু নতুন পদ্ধতি যদি আমি গ্ৰহণ নকৰোঁ তেতিয়াহ'লে সাহিত্য শিক্ষণ কিছু পৰিমাণে ফলপ্ৰসূ নহ'বও পাৰে গতিকে আমি পৰম্পৰাকো আমি ৰাখিব লাগিব আৰু নতুন প্ৰযুক্তিকো আমি গ্ৰহণ কৰিব লাগিব মানুহে যিদৰে খোজ দিওঁতে এখন ভৰি মাটিত লাগি থাকে এখন ভৰি এনেকৈ দাং খাই থাকে বা ওপৰত থাকে ঠিক তেনেদৰে সেই মাটিত লাগি থকা ভৰিখন হ'ল পৰম্পৰা আৰু যিটো আমি ভৰিখন দাঙিছোঁ খোজ দিবৰ কাৰণে সেই খোজটো হৈছে আধুনিকতা বা প্ৰযুক্তি একেগৰাকী বিশিষ্ট সাহিত্যিকে আধুনিকতা আৰু পৰম্পৰা এইদৰে ব্যাখ্যা দাঙি ধৰি গৈছে হিন্দী সাহিত্যৰ এগৰাকী বিশিষ্ট সাহিত্যিকে তেওঁ কৈছে যে আমাৰ আমি যেতিয়া খোজ দিওঁ আমাৰ মাটিত লাগি থকা ভৰিখন হৈছে পৰম্পৰা সেই পৰম্পৰাক আমি বাদ দিব নোৱাৰোঁ আনহাতে আমি খোজ দিওঁতে কেৱল দুইখন ভৰি একে ঠাইতে যদি পাতি থওঁ তেতিয়াও আমি খোজটো আগনাবাঢ়ে গতিকে এখন ভৰি আমি আগুৱাই দিব লাগিব আৰু সেই আগুৱাই দিয়া ভৰিখন হৈছে আধুনিকতা গতিকে আমি সাহিত্য শিক্ষণৰ ক্ষেত্ৰতো আমি পৰম্পৰাগত পদ্ধতি আৰু আধুনিক প্ৰযুক্তিৰ পদ্ধতি গোটেইখিনিকে আমি এটা ইতিবাচক দৃষ্টিৰে আমি ব্যৱহাৰ কৰিব লাগিব আৰু ছাত্ৰ ছাত্ৰীসকলৰ মনত এটা সাহিত্য যে এটা সুন্দৰ বিষয় সাহিত্য যে এটা ভাল লগা এটা আনন্দদায়ক এটা কলা সেই কথাটো তেওঁলোকৰ মনত আমি জগাই তুলিব লাগিব এতিয়া আমি প্ৰযুক্তিৰ প্ৰয়োগৰ সুফল প্ৰযুক্তিৰ প্ৰয়োগৰ কুফল সম্পৰ্কেও আমি আলোচনা কৰি থাকোঁ আমি কিন্তু সুফল সম্পৰ্কে আলোচনা কৰিম যে প্ৰযুক্তি ব্যৱহাৰ কৰিলে কি সুফল আমি লাভ কৰিব পাৰোঁ প্ৰথম হ'ল কৰ্মব্যস্ততা আমি এনেই থকাতকৈ প্ৰযুক্তি ব্যৱহাৰ কৰিলে আমি ব্যস্ত হৈ থাকোঁ আৰু ব্যস্ত হৈ থাকিলে যদি আমি সঁচাকৈ
সঠিক ভাবে যদি আমি প্রযুক্তিৰ পৰা লাভ লব খোজো তেতিয়া হলে এই কর্মব্যস্ততাৰ মাজৰে আমি শিক্ষা লাভ কৰিব পাৰো জ্ঞানবৰ্ধন জ্ঞানবৰ্ধন কেনেকুৱা যে পৃথিৱীত মহাসাগৰ কেইটা আছে এই কথাটো আমি জানিবা কতো পোৱা নাই তেতিয়া আমি যদি গুগলত সেই বিষয়ে আমি সার্চ কৰো তেতিয়া হলে আমাৰ জ্ঞানবৰ্ধন হ'ব এটো এটা সৰু উদাহৰণ বা অকল পৃথিৱীৰ কথাই নহয় আমাৰ অসমীয়া সাহিত্যৰ কথাবিলাকো আজিকালি আমি এনেকৈ ইণ্টাৰনেটৰ মাধ্যমেৰে আমি পাব পাৰোঁ ভূগোলৰ কথা বুৰঞ্জীৰ কথা অংকৰ কথা বিজ্ঞানৰ কথা বিভিন্ন ব্যক্তিৰ কথা বিভিন্ন তথ্যগত দিশ আমি গোটেইবিলাকৰ কথা আমি এই ধৰণে জ্ঞানবৰ্ধন প্ৰযুক্তিৰ জৰিয়তে আমি কৰিব পাৰোঁ স্বশিক্ষণত গুৰুত্ব ছেল্ফ লাৰ্ণিং স্বশিক্ষণ আজিকালিৰ যুগত বহুত মানুহে নিজে নিজে শিক্ষিত হয় আৰু এই নিজে নিজে শিক্ষিত হোৱা যি প্ৰক্ৰিয়া ছেল্ফ লাৰ্ণিং প্ৰক্ৰিয়াত প্ৰযুক্তিয়ে সাংঘাতিক ধৰণে সহায় কৰে আপুনি জানি আপুনি ভাল পাব বা আচৰিত হ'ব যে আপুনি যিকোনো বিষয়ৰ ওপৰত যদি আমি কিবা আনৰ পৰা বক্তব্য শুনিব লাগে সেই বিষয়ৰ আমি যদি চাৰ্চ কৰোঁ তেতিয়াহ'লে আমি সেই বিষয়ৰ বক্তব্য শুনিব পাৰোঁ আৰু সেই বিভিন্ন ভাষাত ইংৰাজী ভাষাত যে ইংৰাজী ভাষা কেনেকৈ পঢ়িব লাগে কেনেকৈ উচ্চাৰণ কৰিব লাগে এইবিলাক কথা যদি আমি কিবা কাৰণে আমি বিদ্যালয়ত যাব পৰা নাই আমি ঘৰতে শিকিব খুজিছোঁ তেতিয়াও আমি আমি যদি বিচাৰোঁ আমি যদি ইণ্টাৰনেটৰ মাধ্যমেৰে জানিব খোজোঁ আমি চাৰ্চ কৰি দিয়াৰ লগে তেনেকুৱা অজস্ৰ ধৰণৰ উৎস বা অজস্ৰ ধৰণৰ তথ্যগত দিশ আমাৰ ওচৰত আহিব এইদৰে আমি স্বশিক্ষণ কৰিব পাৰোঁ প্ৰযুক্তিৰ জৰিয়তে জীৱন কৌশলৰ বিকাশ লাইফ স্কিল বুলি যাক কোৱা হয় জীৱন কেনেকৈ আমি কটাম সেই কথাটোৰ বিকাশ প্ৰযুক্তিৰ দ্বাৰা হয় আৰু শিক্ষক আৰু ছাত্ৰলৈ উপকৃত হয় শিক্ষকেও কিছুমান কথা যেতিয়া আমি প্ৰযুক্তিৰ জৰিয়তে দেখুৱাই দিম তেতিয়া তেওঁ ব্যাখ্যা নকৰিলে ছবিয়ে কয় নহয় যে ছবিয়ে বহুত কথা কয় আমি সুন্দৰ এখন ছবি দেখুৱালোঁ যে নদী এখন কিমান সুন্দৰ হ'ব পাৰে অষ্টগামী সূৰ্যটো কিমান সুন্দৰ হ'ব পাৰে ৰাতিৰ তৰাভৰা আকাশখন কিমান সুন্দৰ হ'ব পাৰে এই কথাখিনি মই মুখেৰে কোৱাতকৈ মই যদি প্ৰযুক্তিৰ জৰিয়তে সুন্দৰ এটা ছবি তেওঁলোকক দেখাব পাৰোঁ এটা ভিডিঅ' যদি সুন্দৰকৈ দেখাব পাৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত বা শিক্ষকে যদি দেখুৱাব পাৰে তেন্তে দুয়ো উপকৃত হ'ব আৰু দুয়ো প্ৰকৃত হেৰিটো লাভ কৰিব শ্ৰেণীত শিক্ষণত শিক্ষকৰ ভূমিকা শিক্ষকৰ ডাঙৰ ভূমিকা আছে শ্ৰেণীত শিক্ষণৰ কি কি ভূমিকা শ্ৰেণীত শৈক্ষিক পৰিৱেশ সৃষ্টি কৰা সাহিত্য পাঠৰ জ্ঞানদান বিষয়বস্তুক ৰসগ্ৰাহীকৈ উপস্থাপন কৰা সাহিত্যৰ বিভিন্ন দিশ ভাৱ ভাষা বিষয় অলংকাৰ ছন্দ শৈলী প্ৰতীক চিত্ৰকল্প আদিৰ বিষয়ে ব্যাখ্যা দাঙি ধৰা সাহিত্য পঠন আৰু লিখনৰ বাবে প্ৰেৰণা প্ৰদান আৰু আদৰ্শ ব্যক্তিত্ব এতিয়া আমি পৰিৱেশ সম্পৰ্কে ইতিমধ্যে কথা পাতিছোঁ আৰু সাহিত্যৰ বিভিন্ন দিশ ভাৱ ভাষা বিষয় অলংকাৰ ছন্দ শৈলী প্ৰতীক চিত্ৰকল্প এইবিলাকৰ বিষয়ে আমি কম বেছি পৰিমাণে সকলোৱে জানো আৰু সাহিত্যৰ পঠন আৰু লিখনৰ বাবেও আমি প্ৰেৰণা প্ৰদান কৰিব লাগিব আৰু সকলোতকৈ শেষত যিটো আমি ইয়াত উল্লেখ কৰিছোঁ যে আদৰ্শ ব্যক্তিত্ব শিক্ষকসকল হৈছে আদৰ্শ আদৰ্শ ব্যক্তিত্ব তেওঁলোকে পুৱা 10 বজাৰ পৰা 3 বজালৈ শিক্ষকসকলে দেখি থাকে শিক্ষকসকলে কেনেকৈ কথা পাতে শিক্ষকে কেনেকৈ খোজকাঢ়ে শিক্ষকে কেনেকৈ বিষয়বস্তু এটা পঢ়ায় শিক্ষকজনে কেনেকৈ ব্যক্তিত্ব কি ব্যক্তিত্বৰে তেওঁলোকৰ ওচৰত আহে কি ধৰণে সাজপাৰ কৰিব এই কথাবিলাক ছাত্ৰ ছাত্ৰীসকলে খুব অনুকৰণ কৰে গতিকে শ্ৰেণীৰ শিক্ষণত শিক্ষকৰ ডাঙৰ এটা ভূমিকা থাকে তেওঁ বাতাৱৰণ সৃষ্টি কৰিব বিষয়বস্তু আগবঢ়াব জ্ঞানবৰ্ধন কৰিব ৰসগ্ৰাহীকে উপস্থাপন কৰিব সাহিত্যৰ বিভিন্ন দিশৰ ওপৰত তেওঁ কথা পাতিব আৰু ছাত্ৰ ছাত্ৰীসকলক প্ৰেৰণা দিব যে তোমালোকে গৃহকৰ্ম কৰিব দিব যে তোমালোকে এইটো কৰি আনিবা বা তোমালোকৰ শ্ৰেণীত আমি এটা 10 মিনিটৰ এটা কবিতা লিখনৰ এটা প্ৰতিযোগিতা পাতিম বা নিবন্ধ লিখন কৰিম এই ধৰণে তেওঁলোকক প্ৰেৰণা দিব আৰু তেওঁ এটা আদৰ্শ ব্যক্তি হৈ যায় শ্ৰেণীকোঠাত সাহিত্য শিক্ষণ সফল কৰাৰ উপায় আমি এইটো সৰ্বশেষত আমি এই বিষয়ে আমি পাতিবলৈ ওলাইছোঁ সফল কৰা কি কি উপায় আছে সাহিত্য শিক্ষণত সকলো ছাত্ৰ ছাত্ৰীক প্ৰত্যক্ষভাৱে জড়িত কৰিব লাগিব শ্ৰেণীত সাহিত্য পঠন আৰু লিখনৰ নিয়মীয়া অভ্যাস গঢ়ি তুলিব লাগিব সাহিত্য চৰ্চাৰ প্ৰতি আগ্ৰহ বৃদ্ধি কৰিব লাগিব আৰু সাহিত্যিক প্ৰতিযোগিতাৰ আয়োজন কৰিব লাগিব আৰু শ্ৰেণীত বিভিন্ন সাহিত্যৰ শিক্ষণৰ সুফল কি আছে সুফলকেইটা হৈছে আমি চমুকৈ আলোচনা কৰিছোঁ সাহিত্য ৰসাস্বাদন ভাৱবিস্তাৰ আৰু বৌদ্ধিক পৰিপক্কতা বৌদ্ধিক পৰিপক্কতাই হৈছে যে বুদ্ধিৰ বিকাশ আমাৰ মনত যিখিনি বুদ্ধি আছিল সাহিত্য অধ্যয়নৰ পিছত বিভিন্ন আনুষংগিক জ্ঞান লাভ কৰাৰ পিছত সেই বুদ্ধিৰ বিকাশ হৈছে ব্যক্তিত্ব গঠন ব্যক্তিত্ব আমাৰ প্ৰত্যেক ব্যক্তিৰে এটা ব্যক্তিত্ব থাকে সেই ব্যক্তিত্ব ভাল লগাকৈ সমাজৰ অনুকূলে গঠন কৰিবৰ কাৰণে সাহিত্য শিক্ষণে আমাক সহায় কৰে মূল্যবোধৰ জ্ঞান আমাৰ সমাজত
মানুহ বিলাক শিক্ষিত হৈছে কিন্তু জ্ঞানী হৈছে নে নাই তেওঁলোকৰ মাজত মূল্যবোধ আছে নে নাই এটো এটা ডাঙৰ প্ৰশ্ন গতিকে সাহিত্যই সেই মূল্যবোধৰ জ্ঞান দিব যে আমি কি কি ভাল কাম কৰিব লাগে বা কি কাম কৰিলে আমি আমাৰ জীৱনক আমি এটা সুন্দৰ মহিয়ান কৰি তুলিব পাৰোঁ জীৱনৰ প্ৰতি ইতিবাচক মনোভাৱৰ সৃষ্টি জীৱনক ভাল পোৱাৰ প্ৰতি এটা ইতিবাচক মনোভাৱৰ সৃষ্টি সাহিত্যই কৰে একঘেয়ামী আৰু আমনিদায়ক অৱস্থাৰ পৰা মুক্তি আৰু সাহিত্য সৃষ্টিৰ বাবে প্ৰেৰণা লাভ আৰু এইদৰে আমি আজিৰ এই আলোচনাত শ্ৰেণীৰ সন্মুখীন হোৱা বিভিন্ন সমস্যা আৰু বিভিন্ন সাহিত্যৰ ওপৰত প্ৰয়োগ সম্পৰ্কে কথা পাতিলোঁ ধন্যবাদ